যে গাহৰি আজি সানডে বুলি গাহৰি আনিছিলোঁ আৰু মানে ইয়াতে তেলটো বেছি আছে সেইকাৰণে তেল নিদিওঁ বুলি ভাবিছোঁ। ইয়াতে কেৰাহীখন ধুই আৰু এইফালে গেছটো জ্বলাই দিলোঁ আৰু ইয়াতে এইখিনি এনেদৰে পাতি দিছোঁ। ইয়াতে মই নিমখ হালধি আৰু মছলা দি এইখিনি ভাজিম। ইয়াৰ পৰা নিজে নিজে তেল ওলাই যাব আৰু এনেকৈ বনালে খাবলৈ বিৰাটেই ভাল লাগে। আৰু তাৰপিছতে ইয়াত মই আদা নহৰু তেল দিম, মানে গাহৰি তেলতে গাহৰিখিনি সিজাম। তাকে এনেদৰে বনাম আৰু ইয়াত পিঁয়াজ পাত দিম, আলু দিম। মই এতিয়া ইয়াতে নিমখ দি দিম, সোৱাদ অনুসৰি নিমখ দি দিম। তাৰপিছতে ইয়াত হালধি দি দিম, এইখিনি এতিয়া লৰাই দিম। কেমেৰাটো মানে এখন হাতে ধৰি আছোঁ যে, ষ্টেণ্ডটো আনি নল'লোঁ দেৰি হ'ব বুলি। কেমেৰাটো এখন হাতে ধৰি লৰাই আছোঁ যে সেইকাৰণে কেৰাহীখন লৰি গৈছে। এনেকৈ বনাই খাই চাব, খাবলৈ বিৰাটেই টেষ্টি হয়। গেছৰ স্কিনটো বঢ়াই দিয়া আছে, তাৰপৰা নিজে নিজে সিজি তেল ওলাই যাব। এতিয়া এইখিনি তেলতে মই পিঁয়াজ কাটি ৰাখিছোঁ, আদা নহৰু দি দিম। ইয়াত এক্সট্ৰাকৈ তেল দিয়াৰ কোনো প্ৰয়োজন নাই, মানে যিহেতু মাংসটো অইলিয়ে আছে, তেল আছে। বেছি তেল দিলে খাব নোৱাৰিব। আকৌ তেল দি সিজালে আকৌ টেষ্টটো বেলেগ হৈ যায়। এনেকৈ সিজাম, খাবলৈ ভাল লাগিব। এইখিনি এতিয়া সিজিব দিম, ঢাকন মাৰি দিওঁ। এয়া দেখিছেনে মাংসৰ পৰা কেনেকৈ তেলটো ওলাই গ'ল। দিছে ইয়াতে মই আদা নহৰু খুন্দি ৰাখিছোঁ ন, এইখিনি দি দিম। দি এইখিনি কৰি দি পেলাই লৰাই ওপৰত মাংসখিনি দি দিম। চেনটো সোমাই যাব আৰু ইয়াতে আদা নহৰু দিয়া হৈ গ'ল আৰু পিঁয়াজৰ নলাটো আছে, পিঁয়াজৰ পাতটো, পিঁয়াজৰ যি পুলি ৰুৱে সেই পুলিবিলাক আছে দি দিম ইয়াতে। আৰু ইয়াত দিম আলু আৰু মটৰ। এনেদৰে এইখিনিতে লৰাই দিম, ওপৰত দি দিম। এনেদৰে ওপৰত দি আদা নহৰু গোন্ধটো সোমাই যাব। জিৰা ধনিয়া অলপ দি দিম ইয়াত, জিৰা ধনিয়া আৰু জলকীয়াৰ গুড়ি আৰু গোটা জলকীয়া কাটি পেলাই দিম। ঢাকন মাৰি এইখিনি এতিয়া সিজিব দিম। মই এইখিনি পিঁয়াজৰ পাত বুলি কয়, নামনি ফালে পিঁয়াজৰ নলা বুলি কয়, আৰু ইয়াত পিঁয়াজৰ সৈতে আছে। এইখিনি দি দিম, মই ইয়াত এড কৰি দিম, খাবলৈ ভাল লাগে। পাতখিনি ভালদৰে কাটি ল'লোঁ, ধুনীয়াকৈ ধুই পৰিষ্কাৰ কৰি ল'লোঁ। এতিয়া মই মাংসত এইখিনি এড কৰি ল'ম। মাংসত কেনেকৈ তেল ওলাই গৈছে, তেল নিদিয়াকৈ। এতিয়া মই পিঁয়াজৰ পাতখিনি ইয়াত দি দিছোঁ, দি এইখিনি ভালদৰে লৰাই দিম। এতিয়া পিঁয়াজৰ পাতটো গলি একেবাৰে নাইকিয়া হৈ গৈছে, দেখিছেনে? ইয়াতে মই এতিয়া আলু আৰু জলকীয়া কাটি ৰাখিছোঁ, ইয়াত দি দিছোঁ। দি ইয়াতে মই জিৰা আৰু ধনিয়া অলপ দি দিম, জিৰা ধনিয়া জলকীয়া গুড়ি হেৰি কৰি পেলাই পেষ্ট কৰি ৰাখিছোঁ, ভাজি পেলাই পেষ্ট কৰি ৰাখিছোঁ। গোটা জিৰা ধনিয়া আৰু জলকীয়া গুড়ি ইয়াতে দি দিম আৰু ইয়াত মটৰ এড কৰি দিম আৰু ঢাকন মাৰি এইখিনি সিজিব দিম। এতিয়া বৰ্তমান মই ইয়াতে জিৰা ধনিয়া জলকীয়া গুড়ি অলপ দি দিম। এই পেষ্টটোত সকলোখিনি আছে, জিৰা ধনিয়া জলকীয়া গুড়ি আৰু লং দালচেনি ইলাচি মিক্স কৰি পেলাই খুন্দা হৈছে মিক্সিত। আৰু এইখিনিতে লৰাই দিম, লৰাই ঢাকন মাৰি দিম, ভালদৰে সিজিব দিম। এয়া সিজি গৈছে প্ৰায়, পিঁয়াজৰ পাতখিনি গলি গৈছে। ইয়াতে মটৰ অলপ দি দিছোঁ। মটৰখিনি যিহেতু সিজিবলৈ বৰ বেছি টাইম নালাগে যে, সেইকাৰণে মটৰ এনেকৈ দি দিছোঁ। দি এইখিনি লৰাই দিম, লৰাই ঢাকন মাৰি দিম আৰু গৰম পানী কৰি ৰাখিছোঁ, গৰম পানী কৰি এইখিনি উতল আহিবলৈ দিম। এতিয়া অলপ দেৰি পিছত এইখিনি প্ৰায় সিজি গৈছে, ইয়াতে পানী অলপ দি দিছোঁ। পানী দি এইখিনি উতল আহিব দিম ভালদৰে, মোৰ ৰেচিপি ৰেডি হৈ যাব। স্পেচিয়েলি মোৰ গাহৰি মাংসৰ ৰেচিপি ৰেডি, বিনা তেলত। এয়া কি ধুনীয়া এটা ৰেচিপি হৈ গ'ল, খাবলৈ বিৰাটেই টেষ্টি হৈছে। আজিলৈ আহিছোঁ, বাই বাই। অন্য এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে বাই।